হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল আজি এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আহিছোঁ আশা কৰোঁ আপোনালোক সকলো বহুত বেছি ভালেই আমি মই বৰ্তমান ভালেই আছোঁ আৰু আজি মই ফ্ৰুট কাষ্টাৰ্ড কেনেকৈ বনাওঁ সেয়াকৈ অলপকৈ আপোনালোকক দেখুৱাব লৈছোঁ মই কাষ্টাৰ্ড পাউদাৰটো ভেনিলা ফ্লেভাৰ লৈছোঁ যিহেতু মই এইটো ফ্লেভাৰত ভাল পাওঁ আপোনালোকে যদি ষ্ট্ৰবেৰী ফ্লেভাৰ বা বেলেগ বেলেগ ফ্লেভাৰৰ পায় যিটোৱে পচন্দ কৰে সেইটোৱে আনি মেলি আপোনালোকে বনাব পাৰিব তো আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক আহক তেতিয়াহ'লে কাষ্টাৰ্ড বনাবলৈ আৰম্ভ কৰোঁ আৰু প্ৰথমতে মই এটা চচপেন গেছত পাতি ল'লোঁ যিহেতু গেছৰ ফ্লেমটো ফ্লেমটো মই এতিয়ালৈকে অন কৰা নাই প্ৰথমতে মই গাখীৰখিনি দি লৈছোঁ দি মেলি অলপ গাখীৰ মই এটা বাতিত ৰাখি দিছোঁ কিয় ৰাখিছোঁ জানেনে যিহেতু ইয়াতে কাষ্টাৰ্ড পাউদাৰখিনি মই মিক্স কৰিম আৰু এইফালে গোটেই গাখীৰখিনি দি গেছৰ ফ্লেমটো অন কৰি দিছোঁ আৰু অন কৰাৰ পিছত এটা এটা টেমাত মই কাষ্টাৰ্ড পাউদাৰখিনি উলিয়াই লৈছিলোঁ যিহেতু দিবলৈ সুবিধা হয় আৰু তিনি চামুচ মই কাষ্টাৰ্ড এৰা উলিয়াই দি দিছোঁ দি মেলি ভালদৰে মিক্স ভালদৰে এইখিনি মিক্স কৰি ল'ম আৰু মিক্স কৰোঁতে চাব যাতে গুটি গুটি হৈ নাথাকে যিহেতু যদি গুটি গুটি হৈ থাকে তেতিয়া কাষ্টাৰ্ডখিনি ক'ৰবাত ডাঠ ক'ৰবাত পাতল তেনেকুৱা হ'ব সেইকাৰণে মই এইখিনি ভালদৰে লৰাই লৰাই মিক্স কৰি লৈছোঁ আৰু মই এতিয়া গেছৰ ফ্লেমটো ল' কৰি থৈছিলোঁ আৰু এতিয়া গেছৰ ফ্লেমটো অলপ বঢ়াই দিছোঁ হাই ফ্লেমত দি দিছোঁ যিহেতু গাখীৰখিনি উতলিব লাগে আৰু গাখীৰখিনি উতল অহাৰ মাত্ৰকে মই দি দিম ইয়াতে এটা ইলাচী কাটি দিছোঁ যিহেতু ইলাচী গুৰি থাকিলেও দিব পাৰিব মই মোৰ ওচৰত গোটা ইলাচী আছিলে সেইকাৰণে মই কাটি দিলোঁ আৰু আৰু চেনি আপোনালোকৰ সোৱাদ অনুসৰি দিব আপোনালোকে যিমানটো মিঠা খাব বিচাৰে মই যিহেতু মোৰ জোখমতে চেনি দি লৈছোঁ আৰু চেনি দি ভালকৈ এইখিনি মিক্স কৰি ল'ম আৰু মিক্স কৰি হোৱাৰ পিছত ইয়াতে ভালকৈ যি যেতিয়া গাখীৰখিনি উতল আহি যাব তাতে মই কাষ্টাৰ্ডৰ ঘোলখিনি অলপ অলপকৈ দি যাম আৰু লৈ যাম চাই থাকিব ভিডিঅ'টো আৰু এইখিনি চাওক ভালদৰে উতলাই আহি গ'ল এতিয়া মই ইয়াতে কাষ্টাৰ্ডৰ ঘোলটো অলপ অলপকৈ দি যাম আৰু চাওক মই এতিয়া গেছৰ ফ্লেমটো আকৌ ল' কৰি লৈছোঁ যিহেতু হাই ফ্লেমত দিলে কি হ'ব গাখীৰ ওপৰলৈ উঠি আহিব আৰু কাষ্টাৰ্ডখিনি ক'ৰবাত ডাঠ হ'ব ক'ৰবাত পাতলা হ'ব তেনেকৈ বেছি ভাল নালাগে খাবলৈ ক'ৰবাত ডাঠ ক'ৰবাত পাতল হ'লে বেয়া লাগে আৰু সেইকাৰণে মই ধুনীয়াকৈ অলপ অলপকৈ দি গৈছোঁ অলপ আকৌ মিক্স কৰি গৈছোঁ আকৌ অলপ দিছোঁ আৰু গোটেইখিনি তেনেদৰে দি মিক্স কৰি থাকিম দি যাম কাষ্টাৰ্ডৰ ঘোলখিনিত আৰু দি হোৱাৰ পিছত এইখিনি ভালদৰে উতলাম অলপ দেৰি পাঁচ মিনিট মিনিটমান উতলাব লাগিব ল' মিডিয়াম টু ল' ফ্লেমত যিহেতু ইমান বেছি ফালে হাই ফ্লেমত দিব নোৱাৰি আৰু এইখিনি হৈ যোৱাৰ পিছত গেছৰ ফ্লেমটো মই অফ কৰি দিলোঁ ডাঠ হৈ গ'ল যিহেতু ফ্ৰিজত ৰাখোঁতে ডাঠ হ'ব ইয়াতকৈ ডাঠ হৈ যাব আৰু সেইকাৰণে এতিয়া মই ইয়াতে ড্ৰাই ফ্ৰুটছখিনি এড কৰিছোঁ যিহেতু গৰমে গৰমে ড্ৰাই ফ্ৰুটছখিনি এড কৰিলে খাবলৈ খুব টেষ্টি হয় যিহেতু অকণমান মানে কোমল কোমল নিচিনা হয় আৰু সেইকাৰণে মই ড্ৰাই ফ্ৰুটছখিনি গৰমে গৰমে এড কৰিছোঁ আৰু ফ্ৰুটছখিনি মই পাছত এড কৰিম আৰু এটা বাতিত মই এতিয়া কাষ্টাৰ্ডখিনি ধুনীয়াকৈ উলিয়াই ল'লোঁ উলিয়াই লৈ মেলি ইয়াতে মই এতিয়া এড কৰিম ফল মূল আৰু ফল মূল মই আঙুৰ আৰু আপেলহে এড কৰিম এইফালে আঙুৰখিনি মই এনেদৰে কাটি লৈছিলোঁ মিহি মিহিকৈ আৰু এইটো চাইডে আপেলৰ বাকলি গুচাই মেলিও কাটি ল'লোঁ যিহেতু বাকলি ছাকলি আপেলখিনি মই ইমান ভাল নাপাওঁ সেইকাৰণে বাকলিটো গুচাই মেলি দিছোঁ আঙুৰখিনিও দি দিম দি মেলি সেইখিনি ভালদৰে মিক্স কৰি ল'ম কাষ্টাৰ্ড ৰেচিপিটো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব এই দেখিছেনে কাষ্টাৰ্ডখিনি হৈ গ'ল আজিলৈ আহিছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম আজিলৈ বাই বাহে মানে ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আছোঁ নতুন এটা ভিডিঅ' সৈতে লগ পাম বাই বাই